उदाहरण दुई नम्बर समस्या समाधान करें जदि बी आरु क्यू सूक्ष्म कोण दुटा एने धरणर जे साइन बी इक्वल टू साइन क्यू तेंते प्रमाण करा जे एंगल बी इक्वल टू एंगल क्यू आमी दुटा सूक्ष्म आमी ए बी सी आरु पी क्यू आर दुटा त्रिभुज होइलो समकोणी त्रिभुज ए बी सी समकोणी त्रिभुज दुटा धरिलो त्रिभुज पी क्यू आर जो सी कोण और आर कोण 90 डिग्री और बी कोण और क्यू कोण दुटा सूक्ष्म कोण धरा हल त्रिभुज ए बी सी और त्रिभुज पी क्यू आर दुटा समकोणी त्रिभुज दुटा समकोणी जो एंगल सी 90 डिग्री और एंगल आर इक्वल 90 डिग्री आमी ए बी सी और पी क्यू आर दुटा समकोणी त्रिभुज धरिलो जो बि कोण और क्यू कोण सूक्ष्म कोण साइन बी माने साइन बी माने आमी लिखिब पारिम बि कोणर विपरीत बाहु ए सी बि कोणर विपरीत बाहु ए सी और बि कोणर आमी लिखिब पारिम एटु अतिभुज एटु सी कोणटो 90 डिग्री होले ए बि अतिभुज माने लम्ब बाय अतिभुज और क्यू एटु त्रिभुज पी क्यू आर कारण त्रिभुज पी क्यू आर मैं साइन क्यू जिकल टू क्यू कोणर विपरीत बाहु तो पी आर और अतिभुज हम पी क्यू तमें साइन बी एटु कोणर कारण लम्ब आ ए सी और अतिभुज ए वि ए सी बाय ए वि हम और एक त्रिभुज कारण लम्ब पी आर अतिभुज पी क्यू क्यू कोणर बाबे बी कोणर बाबे एटु हम ए सी बाय ए वि पी आर बाय पी क्यू एतिया साइन बी प्रश्न मते साइन बी लगत साइन क्यू समान आसे साइन बी इक्वल टू साइन क्यू एतेके ए दुटा जदि साइन बी लगत साइन क्यू तो समान हय तेनोले एकिनि साइन बी जदि मान तो आमी बहाय दिउ ए सी बाय ए बी याते बहाय दिम पी आर बाय पी क्यू এইখিনি এ সি যদি সাইন বি আর সাইন কিউ দুটো সমান হয় তাহলে এটা দুটো সমান হব তাহলে এ সি বাই এ বি আর পি আর বাই পি কিউ এটা সমানুপাতিক হব এতিয়া একান্তর ক্রিয়া বলি একান্তর ক্রিয়া মানে এটা সমানুপাত এটা ধর্ম আছে এটা একান্তর ক্রিয়া বলি জানো আমি এটা এ সি বাই যদি এটা এ বি ঠাইত যদি পি কিউ নিউ পি আর ঠাইত এ বি নিউ এটা একান্তর ক্রিয়া বলি কম তাহলে পি আর টু এ সি বাই পি আর আর ए बी बाय पी क्यू हो ए सी बाय पी आर रो ए बी बाय पी क्यू ए बी बाय पी क्यू ए बी बाय पी क्यू के धरा हल क्या ए सी मान तुम्ही ए सी मान पी आर के ए सी मान पी आर के धरिलो आरो ए बिर मान पी क्यू के बुली धरिलो ए बिर मान पी क्यू बुली धरिलो तेतले आमी किया त्रिभुज ए बी सी समकोणीर पर त्रिभुज ए बी सी समकोणीर पर आमी पाइथागोरासर सूत्र व्यवहार करिब पारिम पाइथागोरासर उपपद्य मते অতিভুজৰ মাপৰ বৰ্গ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান এইটো 6 লেছনত তোমালোকে পাই আহিছা এতিয়া এ বি স্কুৱাৰ
is equal to AB square is equal to BC square plus AC square hobo. It is yar pura jodi BC uliyaba laga hai. BC square is equal to it is oti bujar pura. It is to alake ekini sale hol. BC jodi BC square jodi ulwa hai. Then ole AC ki value aiba. It is AB square minus AC square. Tamar BC square mane AB square minus AC square हो, AB square minus AC square हो, इतिहास BC जोड़ी, उठाए BC square तो बोर्ग, square तो उठाए दिले बोर्ग मंग सीन लिखिवा पर हैं, AB square, AC square, इतिहास AB मान तो अमी, AB मान तो अमी, पर PQ लिख के लिखिवा पर हैं, PQ के याते स्क्वायर हो स्क्वायर डी दिबा और एसी एसी मान तो पी आर के स्क्वायर इतिया पी क्यू स्क्वायर पी आर स्क्वायर के स्क्वायर हो इतिया यदि के स्क्वायर तो कॉमन लो ले पी क्यू स्क्वायर PR square K2 বর্গমূল চিহ্ন আইব PQ square minus PR square এতিয়া ত্রিভুজ PQR পৰা ত্রিভুজ PQR পৰা PQR সমকোণীৰ পৰা সমকোণীৰ পৰা PQ square is equal to PR RQ square plus QR square plus PR square ইয়াৰ পৰা QR ভেলুটো ওলালে QR square is equal PQ square minus PR square. এটো QR লগতে এটো plus আছে ইফালে আইলে PQ square লগত minus হৈ যাব. PQ square minus PR square লিখিব পাৰিম. আকৌ QR উলালে QR square হলে AB square PR square. এটো square টো উঠাই দিয়া লগে লগে এতে বৰ্গমূল চিহ্ন আহি যাব. এতিয়া PQ PQ টো আমি একে সেম লিখিম. এতিয়া এতিয়া বিচি বাই কিউআর অনুপাত উলিয়াম বিচি বাই কিউআর অনুপাত উলিয়ালে এতিয়া বিচি মানটো আমি লিখিব পাৰিম ৰুট অভাৰ কে ৰুট অভাৰ পি কিউ স্কোৱাৰ মাইনাছ পি আর স্কোৱাৰ আৰু কিউআৰৰ মান আমি লিখিব পাৰিম পি কিউ স্কোৱাৰ মাইনাছ পি আৰ স্কোৱাৰ তো পি আৰ স্কোৱাৰ এটো কেনচেল গ'ল থাকিল কে এতিয়া আমি আমি পাই আছো এচি বাই পি আৰ এবি বাই পি পি টু কে আমি এতিয়া লিখিব পাৰিম AC by PR, AB by PQ, AB by PQ. इखने मान K हो, और अगर ते BC by BC QR मान K, ते BC by QR मान K हो, इखने की एक K हो, इतिहास गोटे की ता हमारो पति हो, इतिहास मी त्रिभुज जा ABC, त्रिभुज ABC हमारो पति को एक नम्बर शर्त तो जदि दुटा त्रिभुजर बाहुर माप अनुपात तो जदि समानुपाती है एसी बाय यादे एसी बाय पीआर एसी बाय पीआर एसी बाय पीआर आरो एबी बाय एबी बाय पीक्यू आरो बीसी बाय क्यूआर ए तीनटा त माने एतु बाहु अनुपात एतु এটো বাও অনুপাত এটো আর এটো বাও অনুপাত যদি সমানুপাতিক হয় তিনটা বাও যদি সমানুপাতিক হয়
আমি ত্রিভুজ এ বি সি আর ত্রিভুজ পি কিউ আর সদৃশ লিখব পারি। ত্রিভুজ যেটা সদৃশ হয় ইহঁতর অনুরূপ কোণবিল সমান হব, সেইকাৰণে বি কোণ ইজ ইকুয়াল টু কিউ কোণ। আমার প্রশ্নটো এখিনি সাব্যস্ত হল। উদাহরণ চারি করি, উদাহরণ চারি ত্রিভুজ এ বি সি, এ বি সি ত্রিভুজত যদি বি কোণটো সমকোণ আর টেন ইজ ইকুয়াল টু ওয়ান হয় তেন্তে দেখুয়া যে টু সাইন এ ডট কস ইজ ইকুয়াল টু ওয়ান। উদাহরণ চারি নম্বর, এইটো 2018 চনত আহিছিল মেট্রিকত, 2018ত এ বি সি ত্রিভুজ আমি ধরে লো, এ বি সি ত্রিভুজর, এ বি সি ত্রিভুজর বি কোণটো সমকোণ, এ বি সি ত্রিভুজর বি কোণটো সমকোণ, এতে বি ইজ ইকুয়াল টু 90 ডিগ্রি আর টেন এ ইজ ইকুয়াল টু, সমাধান ত্রিভুজ এ বি সি রর এঙ্গেল বি ইজ ইকুয়াল টু 90 ডিগ্রি আর আর টেন এ ইজ ইকুয়াল টু, টেন ইজ ইকুয়াল টু ওয়ান। এতিয়া টেন ইজ ইকুয়াল টু ওয়ান, টেন এর মান আমি লিখিব পারিম এ কোণৰ বাবে, এটা এ কোণৰ বাবে, এ কোণৰ বাবে যদি আমি এটা ভূমি লওঁ, এটো লম্ব হব। এতিয়া এই কোণৰ বাবে আমাৰ পি বাই বি আছে, পি বাই বি, পি টু এই কোণৰ বিপৰীত বাহু বি চি, এই কোণৰ বিপৰীত বাহু আৰু ভূমিটো হ'ব এ বি ইজ ইকুৱেল টু ওৱান। এতিয়া এতিয়া আমি যদি কে ধৰি লওঁ, কে ধৰি লওঁ, এতিয়া বি চিৰ মান, বি সির মান 1k আর এ বির মান আমি 1k লিখিব পারিম। এ বির মান বি সি আর এ বির মান সমান হব টেন এ, যদি মান 1 হয় অনুপাতটো। এতিয়া আমি, এতিয়া আমি এ বি সি আছে, এ বি আছে, বি সি আছে, এ বি আছে, এ সি ত্রিভুজ এ বি সি সমকোণীৰ পৰা, ত্রিভুজ এ বি সি সমকোণী পাইথাগোরাসৰ উপপাদ্যৰ পৰা সমকোণীৰ পৰা এ সি স্কুৱেৰ, এ সি স্কুৱেৰ লিখিব পাৰি অতিভুজৰ মাপৰ বলে, এইটো বি কোণটো 90 ডিগ্ৰী এ সি অতিভুজ, এ সি স্কুৱেৰ অতিভুজৰ মাপ আন দুটা বাহুৰ বৰ্গৰ যোগফলৰ সমান, সেইকাৰণে এ বি স্কুৱেৰ প্লাছ, এ বি স্কুৱেৰ প্লাছ বি সি স্কুৱেৰ লিখিব পাৰিম। এতিয়া এ চিটো যদি স্কুৱেৰটো উঠাই দিওঁ, ইয়াৰ বৰ্গমূল লিখিব পাৰিম, এ বিৰ মান আমি 1k লিখিব পাৰিম আৰু বি চিৰ মান, বি সি মান 1k লিখিব পাৰিম। এতিয়া কে স্কুৱেৰ, 1k স্কুৱেৰ মানে কে স্কুৱেৰ লিখিব পাৰিম, এইটো কে স্কুৱেৰ, এইটো 1k টো কেও লিখিব পাৰা, এইটো কে স্কুৱেৰ, কে স্কুৱেৰ 2k স্কুৱেৰ হ'ল, ৰুট অভাৰ 2k স্কুৱেৰ, ইয়াৰ কে স্কুৱেৰ বৰ্গমূল কে হ'ব, ৰুটটো ৰুটে থাকিব, কিয় কে দুইটো পূৰ্ণ বৰ্গ নহয়। এতিয়া আমি চাইন এ, ইয়াৰ পৰা আমি চাইন এ উলিয়াই লওঁ। এতিয়া এ কোণৰ বাবে চাইন এ মানে, চাইন এ মানে, চাইন এ মানে এ কোণৰ বাবে, এ কোণৰ বিপৰীত, এ কোণৰ